মাটি সম্পত্তিৰ কাৰণে আমি ইয়াতে মাৰ ওচৰত হেৰি কৰিছিলোঁ। ঘৰতে আমাক সেইখিনি দিলে ভগৱানে, মা মংগল চন্দ্ৰী মায়ে দিলে। তাৰপাছত আমি এখন গাড়ীও হ'ল ইয়াতে কামনা কৰোঁতে, গতিকে সেইকাৰণে আমি ইয়াতে বিশ্বাস কৰি আহোঁ। আজি পহিলা মাঘ, আৰু পহিলা মাঘৰ দিনটোতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে মন্দিৰসমূহত ভক্তসকলক দেখিবলৈ পোৱা গৈছে, আৰু সমান্তৰালকৈ গুৱাহাটী মহানগৰীৰ বীৰকুচিত থকা মা মংগল চন্দ্ৰী মন্দিৰত এই মুহূৰ্তত মই উপস্থিত আছোঁ। নমস্কাৰ, মই অংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এক সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত এই মা মংগল চন্দ্ৰী মন্দিৰভাগ আছে। প্ৰথমতে আপোনালোকক কিছু ইয়াৰ দৃশ্যাংশ দেখুৱাই ল'ব বিচাৰিছোঁ, আৰু ভক্তসকল আহি উপস্থিত হৈছেহি, ভক্তসকল পৰে পৰা আহিছে ইয়াতে, মই প্ৰথমতে কিছু দৃশ্যাংশ এই মুহূৰ্তত আপোনালোকক দেখুৱাৰ চেষ্টা কৰিম। আপোনালোকে চাওক, খুব সুন্দৰ এক প্ৰাকৃতিক পৰিৱেশৰ মাজত এই মা মংগল চন্দ্ৰী থানখন আছে। আপোনালোকক কিছু দৃশ্যাংশ ইয়াৰে দেখুৱাইছোঁ, ইয়া কিছু বাহিৰৰ দৃশ্য। খুব সুন্দৰ এক প্ৰাকৃতিক পৰিৱেশৰ মাজত এই থানখন আছে, আৰু ভক্তসকল আহি উপস্থিত হৈছে, তেওঁলোকৰ সৈতে কিছু কথা পাতিম। আৰু এই মন্দিৰভাগৰ বা থানখনৰ মাহাত্ম্যৰ কথাও আমি এই সন্দৰ্ভত জানিবলৈ চেষ্টা কৰিম। আৰু সকলোৰে বিশ্বাস, এই মন্দিৰভাগত পবিত্ৰ মনেৰে যদি সেৱা লয় তেওঁলোকে, তেতিয়াহ'লে ভক্তসকলৰ মনোকামনা পূৰ্ণ হয় বুলি বিশ্বাস কৰা হয়। আৰু সকলোৱে এইদৰে তেওঁলোকে আশীষ ল'বলৈ এই মন্দিৰভাগত উপস্থিত হ'লহি। আজি যিহেতু পহিলা মাহ, পহিলা মাহৰ দিনটোত এইদৰে ভক্তসকলক দেখিবলৈ পোৱা গৈছে, তেওঁলোকক সকলোৰে কুশল মংগল কামনাৰে তেওঁলোকে মা মংগল চন্দ্ৰী থানত আহি তেওঁলোকে সেৱা লৈছে। মা মংগল চন্দ্ৰীৰ মাৰ থানত আমি আগতীয়া হ'ব এতিয়াও আহিছোঁ, আৰু মা মংগল চন্দ্ৰী থানত কিবা যদি কামনা কৰে সেইটো ফলপ্ৰাপ্তি হয় বুলি সকলে কয়, আৰু আমিও সেইটো ফলপ্ৰাপ্তিৰ হেৰিটো পাইছোঁ। আমি ইয়াতে মাটি সম্পত্তিৰ কাৰণে আমি ইয়াতে মাৰ ওচৰত হেৰি কৰিছিলোঁ, ঘৰতে আমাক সেইখিনি দিলে ভগৱানে, মা মংগল চন্দ্ৰী মায়ে দিলে। তাৰপাছত আমি এখন গাড়ীও হ'ল ইয়াতে কামনা কৰোঁতে, গতিকে সেইকাৰণে আমি ইয়াতে বিশ্বাস কৰি আহোঁ। সঁচাকৈ ভাল লাগে এইখিনি ৰাখি নিৰল নিষ্ঠ ঘৰত মাতৃত্ব আছে, গতিকে ৰাইজৰ কাষৰ আহিলে তেওঁলোকে গম পাব নিজে আহিলে, খুবেই ভাল লাগে সঁচাকৈ ইয়াত। বহু পুৰণি মা মংগল চন্দ্ৰী থান, এই থানখন বহু পুৰণি আৰু খুব সুন্দৰ এক প্ৰাকৃতিক পৰিৱেশৰ মাজত আছে, কোলাহলৰ পৰা বহুত দূৰত, শান্ত এক পৰিৱেশ। আপোনালোকক সমগ্ৰ পৰিৱেশটো দেখুৱাৰ এই মুহূৰ্তত চেষ্টা কৰিছোঁ, আৰু প্ৰতিগৰাকী ভক্তই বিশ্বাস কৰে যে ইয়াতে পবিত্ৰ মনেৰে যদি তেওঁলোকে সেৱা কৰে তেওঁলোকৰ মনৰ কামনা পূৰ্ণ হয় বুলি সকলোৰে বিশ্বাস কৰে। আৰু ঠিক সেইদৰেই আজি যিহেতু মঙলবাৰ, আজি পহিলা মাঘ, গতিকে পহিলা মাঘৰ দিনটোত ভক্তসকল আহি ইয়াতে উপস্থিত হৈছেহি, তেওঁলোকে সেৱা লৈছে, মা মংগল চন্দ্ৰী থানত সেৱা লোৱা পৰিলক্ষিত হৈছে। খুব এক শান্ত পৰিৱেশ, কোলাহলৰ পৰা বহু দূৰত দেখুৱাইছোঁ আপোনালোকক, খুব সুন্দৰ এক প্ৰাকৃতিক পৰিৱেশৰ মাজত এই মন্দিৰভাগ আছে। প্ৰতি মঙলবাৰে ইয়াত পূজা হয়, দূৰ দূৰণিৰ পৰা আহে, আৰু এই মন্দিৰৰ ইতিহাস আপোনালোকে বিচাৰিলে নাপাব, ময়ে পোৱা নাই আৰু গাঁৱৰ মানুহে নাপায়। এইটো গাঁৱৰ মানুহ কোৱাৰ মতে হাজাৰ বছৰ পুৰণি থান, সেয়ে কি কয় কোনো ইয়াত বিধি নাই, বিধান লিখিত আকাৰে একো পোৱা নাই। আমি যদি কি কয় ফুৰিব হাজাৰ বছৰ পুৰণি থান বুলি ক'ব লাগিব। তাৰ ককাৰ দেউতাকৰ দিনৰ পৰা আছিল বুলি শুনিছোঁ, ককাৰ দেউতাকৰ দিনৰ পৰা মানে হাজাৰ বছৰীয়া। আৰু ভক্তগণ তাৰমানে আপোনাৰ প্ৰতি মঙলবাৰে হাজাৰ হাজাৰ আহে, সকলো দেখিছে আপোনালোকে কিমান মানুহ আহে, আৰু লগতে যিবিলাকে আহিছে মনোকামনা পূৰ্ণ হৈছে সেইকাৰণে ইয়ালৈ আহে চাগে। আৰু এইদৰে আপোনালোকক দেখুৱাৰ চেষ্টা কৰিলোঁ গুৱাহাটী মহানগৰীৰ বীৰকুচিত থকা মা মংগল চন্দ্ৰী থানখন। ভক্তসকল আহি উপস্থিত হৈছেহি আজি যিহেতু পহিলা মাহ, সকলোৱে সেৱাৰ ল'বৰ বাবে এই থানত উপস্থিত হোৱা পৰিলক্ষিত হৈছে। আৰু মা মংগল চন্দ্ৰী থানৰ পৰা মই অংকুৰে বিদায় লৈছোঁ। ধন্যবাদ।